অপরাধ দুর্নীতি দালালর বিরুদ্ধে জুই জ্বলিবই, জুই জ্বলিছে জ্বলিবই, চলিছে চলিবই, হৈছে হবই, একদম 100%। পুলিশক মই কৈছো যে অসমত মোৰ 5 বছৰৰ ভিতৰত ড্ৰাগছ বিচাৰি নোপোৱা হ'ব লাগিব, বেয়া কাম কৰা মানুহ নোহোৱা হ'ব লাগিব, ছোৱালীক সতীত্ব হত্যা কৰা কাম বন্ধ হ'ব লাগিব। মুখ্যমন্ত্ৰীৰ এই হুংকাৰৰ পিছতে APCCৰ সভাপতি ভূপেন বৰাৰ কলমেৰে নিগৰিত হ'ল এটা কবিতা, নাম ফায়াৰ ব্ৰিগেড। চৰকাৰ তই জুই জ্বলাইছ, মই নুমুৱাম, মই ফায়াৰ ব্ৰিগেড হৈ পানী ছটিয়াম, মই জুই নুমুৱাম। হঠাৎ অসমৰ ৰাজনীতিত জন্ম হ'ল এজন কবিৰ, কবি ভূপেন বৰা। কংগ্ৰেছৰ নতুন প্ৰভাত বিচাৰি হাবাথুৰি খাই এতিয়া কবিতা লিখাতেই মগ্ন ভূপেন বৰা। ৰাজ্যসভাৰ নিৰ্বাচনক লৈও এতিয়া উদাসীন APCCৰ সভাপতিজন, কাৰণ ভূপেন বৰাৰ উক্ত প্ৰতিভা পুনৰ জাগ্ৰত হৈছে। ছাত্ৰ অৱস্থাত বহু কবিতা লিখিছিল ভূপেন বৰাই, আৰু এতিয়া সেই কবিতা লিখা দিনবোৰলৈ পুনৰ ঘূৰি গৈছে তেওঁ। যেতিয়াৰ পৰাই তেওঁৰ ফায়াৰ ব্ৰিগেড কবিতাটো সকলোৰে চৰ্চাৰ বিষয় হৈ পৰিছে। মই কলেজ ইউনিভাৰ্চিটিত থাকোঁতে সাহিত্য চৰ্চা যথেষ্ট কৰিছোঁ, ছাত্ৰ আছিলোঁ, লিখা মেলা মই এখন কিতাপো লিখিছোঁ, এতিয়া এই কবিতাও বহুত লিখিছোঁ, আৰু আনকি মই এই স্কুলীয়া কি কয় কলেজীয়া জীৱনত এই কথাবিলাকৰ লগত জড়িত আছিলোঁ। ৱৰ্ল্ড মেগাজিনৰ ইউনিভাৰ্চিটিৰ হোষ্টেলত 2 বছৰ মই সম্পাদকো আছিলোঁ, সেইটো চৰ্চা আছিলে। বিগত 2টা দিন ধৰি ভূপেন বৰাৰ ফায়াৰ ব্ৰিগেড কবিতাটো ইমানেই হিট হৈছে যে একাংশ লোকে এতিয়া তেওঁক কবি ভূপেন বৰা বুলিহে সম্বোধন কৰা হৈছে। এই কবিতাটো লৈ পেলাই যি ধৰণৰ প্ৰতিক্ৰিয়া পাইছোঁ, আনকি কিছুমানে মোক কবি বুলিয়ে সম্বোধন কৰিছে। কেৱল এয়াই নহয়, অসমৰ সংবাদ জগতৰ কেইবাগৰাকীও সম্পাদকে হেনো কবি ভূপেন বৰাক তুলনা কৰিছে জ্ঞানপীঠ বিজয়ী কবি নীলমণি ফুকনৰ সৈতেও। আন এজন সম্পাদকে তেওঁক কবি কমলাকান্ত ভট্টাচাৰ্যৰ সৈতেও হেনো তুলনা কৰিছে ভূপেন বৰাক। মই ভাল পাইছোঁ, আমাৰ অসমৰ কেইবাগৰাকীও এই সংবাদ মাধ্যমৰ সম্পাদকে ছ'চিয়েল মিডিয়াত লিখিছে, নীলমণি ফুকনৰ লগত কোনোবাই মিলাইছে, কোনোবাই কবি কমলাকান্ত ভট্টাচাৰ্যৰ কথা কৈছে, কোনোবাই কেইবাগৰাকীও কবিৰ লগত এইটো তুলনা কৰিছে। আজিও মোলৈ এজনে লিখিছে, মোৰ হোৱাটছএপত আছে, মই দেখাই দিব পাৰিম। কালিৰে পৰা মই এই কবিতাৰ মানে প্ৰত্যুত্তৰ পাই আছোঁ, আনকি প্ৰায় 20জনমান বিভিন্ন যুৱক যুৱতীয়ে বেলেগ বেলেগ সুৰত আবৃত্তি কৰি পেলাই একেবাৰে চাইৰেনৰ মাত, বন্দুকৰ গুলিৰ মাত দি মোলৈ পঠিয়াই আছে। আৰু এনে ব্যাপক সঁহাৰি পোৱাৰ পাছতে ভূপেন বৰা এতিয়া অপেক্ষাৰত কেতিয়া শেষ হ'ব প্ৰদেশ কংগ্ৰেছৰ সভাপতিৰ কাৰ্যকাল, কাৰণ সভাপতিৰ কাৰ্যকাল অন্ত পৰিলেই পুনৰ সাহিত্য চৰ্চাত মন দিব ভূপেন বৰাই। গতিকে মই এতিয়া ভাবিছোঁ যে যেতিয়া সভাপতি কাৰ্যকাল শেষ হ'ব তেতিয়া এই ধৰণৰ চৰ্চাত লাগিম। ইতিমধ্যে মন্ত্ৰী পীযুষ হাজৰিকাই আগতীয়াকৈয়ে ভূপেন বৰাক সাহিত্য চৰ্চা কৰিবলৈ শুভেচ্ছা জ্ঞাপন কৰিয়েই থৈছে। গতিকে কবি হিচাপে তেখেতলৈ মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ, পলিটিচিয়ান হিচাপে তেওঁতো নোৱাৰি, তেওঁ ফেইল্ড পলিটিচিয়ান, নতুন তেখেতে এটা পেচা হাতত লৈছে, গতিকে মই আকৌ তেখেতলৈকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ। লখিমপুৰৰ নেতা ভূপেন বৰা কবি হ'ল, কেনেকৈনো ৰৈ থাকে লখিমপুৰৰ ৰাইজ, সেয়েহে ভূপেন বৰাক লৈও এতিয়া লখিমপুৰৰ ৰাইজে ৰচনা কৰিছে কবিতা। মই আছিলোঁ কমিশ্যন বৰা, যোৱা 6টা বছৰে কমিশ্যন খাবলৈ নাপালেও সুবিধা বুজি মই হ'লোঁ কংগ্ৰেছৰ ৰজা। ৰাহুলক তৈল্যমৰ্দন কৰা, মই হ'লোঁ কমিশ্যন বৰা। মই গাৰ কাপোৰ ফালি হ'লেও বাংলাদেশীসকলক কৰিম কংগ্ৰেছৰ ভোটাতৰা, মই হ'লোঁ কংগ্ৰেছৰ ৰজা। আনহাতে মন্ত্ৰী পীযুষ হাজৰিকাৰ প্ৰতিক্ৰিয়া, অসমীয়া বিৰোধীসকলৰ সপক্ষে ভূপেন বৰাই যি কবিতা লিখি দেখুৱাইছে সেয়া অসমৰ ইতিহাসত নজিৰবিহীন ঘটনা। অসমীয়াক বিপদত পেলোৱা চোৰ, অসমীয়াক বিপদত পেলোৱা ডকাইত, অসমীয়াক বিপদত পেলোৱা ধৰ্ষণকাৰী আৰু অসমীয়া মানুহক ধ্বংস কৰা ড্ৰাগছ সৰবৰাহকাৰীৰ ছাপৰ্টত আপুনি যিমান মাত মাতিছে, অসমৰ ইতিহাসত এটা নজিৰবিহীন ঘটনা আৰু অসমৰ ইতিহাসৰ আপোনাৰ এই কাৰ্যকালটো কলা অধ্যায়। ফায়াৰ ব্ৰিগেডৰ পাছত এইবাৰ কংগ্ৰেছৰ বিহ লঙনি। এই দিন আহি আছে, বেছিদিন নাই, খুব কম দিনৰ ভিতৰত আপোনালোকে চাব এনেকুৱা বিজেপি এই যিখন চৰকাৰ, বিজেপি যি তেওঁলোকে যিবোৰ কৈ আছে মানুহ সহ্য সীমা পাৰ হৈ যাব, তেতিয়া কিন্তু হাতত বিহ লঙনীয়া তুলি ল'ব। 14 চনৰ পৰাতো জিকি আছোঁ,
শুদ্ধচন্দ্ৰ বিহলেঙনীয়ে তেওঁলোককহে খেদি আছে, সৌ সিদিনাও খেদিছে, বিহলেঙনী চোৱাত পাত চব মাৰিছে, অকল বিহলেঙনীয়ে নহয় চোৱাতো মাৰিছে। তেওঁৰ সমষ্টিৰ মায়াঙৰ বেজে অহা 26 আৰু উদ্ধাৰ কৰিব নোৱাৰিব, কাৰণ মায়াঙৰ বেজো দাঁতমুঠ কামুৰি গৈছে এবাৰ। আৰু মোক তেওঁলোকে হৰুৱাব বিচাৰে, থাকে দম আছে যদি হৰুৱাই দিয়কচোন। বিজেপি বিধায়ক প্ৰশান্ত ফুকনৰ প্ৰতিক্ৰিয়া, কংগ্ৰেছৰ এতিয়া একো কাম নাই, কাৰণ স্বয়ং সভাপতিয়ে ব্যস্ত এতিয়া কবিতা লিখাত। ভূপেন বৰা ডাঙৰীয়াই এই যে কবিতা লেখা, ইটো কথা সিটো কথা এনেকুৱা ধৰণৰে যিবিলাক কথা কৈছে, এই কথাবিলাকে দলটোৰ একো কাম নাইকিয়া নিচিনা অৱস্থা এটা কৰিছে। তেওঁলোকে, মই ভালকৈ গোটেই কথাটো চাইছোঁ যে তেওঁলোকৰ গুৱাহাটীৰ ভিতৰতে তেওঁলোকে নিজক নিবন্ধ কৰি ৰাখিছে, আৰু তাৰ বিশেষকৈ ৰাজীৱ ভৱনত। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।